ভিডিঅ'টো দেখি আপোনালোকে গম পাইছে এইটো মোৰ জন্মদিনৰ দিনাখনৰ ভিডিঅ' 6 ডিচেম্বৰ আপোনালোকক কৈছিলোৱে মোৰ সেইদিনাখন জন্মদিন বুলি আৰু এয়া সন্ধিয়া মায়ে মানে শৰাই এভাগ দিছিলে পায়সৰ শৰাই এভাগ মাৰ গাটো বৰ ভাল নাই কিন্তু তেনেকৈ মই আছোহি কাৰণে এয়া পায়সৰ শৰাই এভাগ দিছে সন্ধিয়া এয়া ধূপ চাকি লগাই আমি ধুনীয়াকৈ পূজা কৰিবলৈ লৈছোঁ আৰু লগতে ৰিকু আছে আমি মিলি এয়া প্ৰাৰ্থনা গাইছোঁ আমি সুন্দৰকৈ প্ৰাৰ্থনা গাই মেলি ল'লোঁ আৰু ৰিক মানে হৈছে মোৰ ভণ্টিৰ ল'ৰা আপোনালোকে মোৰ আগৰ ভিডিঅ'ত দেখিছেই তাক আৰু আমি তিনিটাই মিলি ধুনীয়াকৈ প্ৰাৰ্থনা গালোঁ আৰু ভণ্টিয়ে তাক এৰি আমাৰ ওচৰতে থৈ মানে তাই অকণমান ওলাই গ'ল তেতিয়ালৈকে মই ভবা নাছিলোঁ তাহাঁতে কিবা ছাৰপ্ৰাইজ প্লেন কৰিছে বুলি আৰু এয়া চাওকচোন তাহাঁতে ধুনীয়াকৈ কেক চেক লৈ আহিলে আৰু অৱশ্যে তাহাঁতে ডেক'ৰেশ্যন কৰি থাকোঁতেই মই আহি পাই গ'লোহি মানে মই ভবা নাই তাহাঁতে এনেকৈ প্লেনিং কৰিছে বুলি মই ঘপককৈ ওলাই আহিলোঁ ৰুমৰ পৰা আৰু তাহাঁতে এয়া সজাই আছে আৰু এইফালে চাওকচোন এয়া লগত খুৰী আৰু মা খুৰীহঁত আহিব বুলি জানো বাৰু খুৰীহঁতে ফোন কৰিছিলে আহিম বুলি কিন্তু ইহঁতে যে এনেকৈ প্লেনিং কৰি থৈছে মই ভবাই নাই ভাল লাগিলে খুব ধুনীয়াকৈ আৰু এয়া তাহাঁতে লগতে খোৱা বস্তু কিবা কিবি লৈ আহিছে আৰু এইফালে চাওকচোন ডেক'ৰেশ্যন কৰিছে এয়া মোৰ ভনী জোৱাই মানে মোৰ বন্ধু হয় বাৰু সি আৰু লগতে মানে চবেই লাগি আছে খুৰাৰ ল'ৰা বু সিও আছিলে খুৰী ৰিক চব মানে এইবিলাক একদম পূৰা ডেক'ৰেশ্যনত লাগি আছে ভাল লাগিলে মানে মই বিয়া হোৱা 20 বছৰৰ পাছত এয়া মানে প্ৰথম মোৰ জন্মদিন মাহঁতৰ ঘৰত মই নিজেও ভবা নাছিলোঁ 20 বছৰ যে হ'ল মোৰ মাহঁতৰ ঘৰত বাৰ্থডে নোহোৱা আচৰিত লাগে নহয়নে বাৰু ছোৱালীৰ জীৱনটো ভাল লগাৰ মাজতে অকণমান মনটো বেয়াও লাগি আছে কাৰণ মোৰ ল'ৰাটো লয় নাই লগত সেইটো কাৰণে লগতে ভিডিঅ' কলত বৌ আৰু ভতিজাটোও চাই আছে ভাল লাগিছে তাহাঁতেও সহযোগ কৰাৰ কাৰণে চাহ বনা দে চাহ খাওঁ আৰু এইফালে শুনিলেই নহয় চাহটো মেইন চাহ মানে লাগিবই এয়া আমি সুন্দৰকৈ চাহ খালোঁ ইহঁতে চাহ খোৱা বস্তু কিবা কিবি লৈয়ে আহিছিলে বিৰাট ভাল লাগিলে আৰু মই মোৰ ভিডিঅ'টোৰ জৰিয়তে তাহাঁতক বহুত বহুত ধন্যবাদ দিছোঁ ইমান মানে মোক স্পেচিয়েল ফিল কৰোৱাৰ কাৰণে বিৰাট ভাল লাগিলে জুলি প্ৰণৱ ৰিক মুনখুৰী বু সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ মা বাবা সকলোকে আৰু মোক যিসকলে উইচ কৰিছিলে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ